ধাৰাসাৰ বৃষ্টিপাতৰ ফলত সমগ্ৰ ৰাজ্য বানপানীৰ কবলত। কি উজনি, কি মধ্য, কি নামনি অসম, সকলোতে কেৱল বান। বুধবাৰে মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী, অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক ডাক্তৰ দুৰ্লভ চমুৱা, সুৰেশ বৰা, বিভূতিভূষণ বৰঠাকুৰ, দিগন্ত চৌধুৰী আৰু নুৰুল আহমেদে হোজাই চহৰৰ নাম দবকা আৰু যমুনামুখৰ বান বিধ্বস্ত অঞ্চলসমূহৰ পৰিস্থিতিৰ বুজ লয়। বানে গৰাকা অঞ্চলসমূহ বুজ লোৱাৰ পাছত দবকা কংগ্ৰেছ ভৱনত এখনি সংবাদমেলৰ সম্বোধন কৰে। ইয়ালৈ আহি যিটো দুৰ্দশা আমি ৰাইজৰ দেখিলোঁ যে অৱৰ্ণনীয়, মানে যিটো বৰ্ণনা কৰিব নোৱাৰে। আৰু আমি মিডিয়াকে প্ৰথম ধন্যবাদ জনাওঁ যে মিডিয়াই যিটো হাইলাইট কৰিছিল কথাখিনি কিমান সঁচা মিছা, যে ইয়াত সেইখিনি সময়ত আমাৰ দুৰ্দশাগ্ৰস্ত মানুহখিনিক উদ্ধাৰ কৰিবৰ কাৰণে চৰকাৰে বহুত ভাল দিশ বজাই থাকে, বহুত আছে তেওঁলোকৰ বিপদৰ সময়ত উদ্ধাৰ কৰিবৰ কাৰণে বাহিনী। কিন্তু সময়ত গছত বাচ্চাক বান্ধি থ'ব লগা হৈছে, চাং পাতি থকা হৈছে যাতে পানী উটুৱাই নিনিয়ে। আৰু ছমাহ আগতে ডিষ্ট্ৰিক্ট প্ৰশাসনক ৰাইজে দৃষ্টিগোচৰ কৰিছে যে পানী বাগৰি ভাঙিব, অলপ ৰিপেয়াৰিং কৰি দিয়ক, তাৰপিছতো একো কৰা নাই। আৰু বানপানীয়ে সেই মাথাউৰি ভাঙিটো খেতি পাতি ডুবালে ডুবালে ৰিলিফটো নায়েই। চৰকাৰী বা MLA হওক, চৰকাৰৰ তৰফৰ পৰা মন্ত্ৰী হওক, বিধায়ক হওক, কোনো ইয়াত খবৰ ল'বলৈ হ'ব। হোজাই এই মাথাউৰি ভঙা ফলত যমুনামুখৰ আৰু এই বিভিন্ন অঞ্চলত প্ৰায় 40,000তকৈ অধিক মানুহৰ আজি ক্ষতি হৈছে। এই মাথাউৰিটো আকৌ ভঙাৰ সম্ভাৱনা পূৰ্ণ। ইতিমধ্যে যথেষ্ট মাথাউৰিটোৰ জেগাই জেগাই চিঙা আছে। 15 দিন সময় দিছোঁ মই চৰকাৰক, যদি এই 15 দিনৰ ভিতৰত চৰকাৰে নবনায়, মাথাউৰিটো মেৰামতি নকৰে, তেতিয়া এই হোজাই যমুনামুখ সমষ্টিৰ ৰাইজৰ লগত আহি নিজে শ্ৰমদান দি হ'লেও এই মাথাউৰিটো মই আমাৰ দলীয় কৰ্মীসকলৰ লগত সহযোগিতাত নিৰ্মাণ কৰিম। সংবাদমেলখনিত বৰ্তমান হোজাইৰ BJP বিধায়ক শিলাদিত্য দেৱ আৰু AIUDFৰ বিধায়ক আব্দুল ৰহিম খানৰ ওপৰতো সৰব হৈ পৰে মৰিয়নি বিধায়ক ৰূপজ্যোতি কুৰ্মী, যে বৰ্তমান এই BJP দলৰ বিধায়ক ৰাইজৰ কাষত নাই, ঈদৰ সময়ত ক'ৰবাত চেলফি তুলি ক'ৰবাত ঈদ খাবলৈ গৈ পেলাই ফটো তুলি আছে, কিন্তু প্ৰকৃততে ৰাইজৰ ওচৰত কাষ চাকিবলৈ তেনেকুৱা সময় নাই। ৰহিম ডাঙৰীয়া যি সময়ত আজি ঈদৰ সময়ত নামাজ পঢ়িব পৰা নাই, মানুহে এই সময়ত ইয়াত ৰাইজক দেখা দিবলৈ আহিব লাগিছিল, ঈদত মানুহে কেনে দুখত আছে সেই সময়ত আহিব লাগিছিল ইয়াত ৰাইজক দেখা দিবলৈ, সেই তেনে নকৰি ফেচবুকত ফটো দি আছে আমুকত ঈদ খাই আছে বুলি। আজি প্ৰকৃততে এই দলৰ নেতৃবৰ্গ BJP UDFৰ যে তেওঁলোকে অকল জিকিব লাগে, জিকাৰ পিছত ৰাইজক পাহৰি যাব লাগে, সেইটোৱে তেওঁলোকৰ আজি ছবি মানুহে দেখা পাইছে। সংবাদমেলৰ শেষত সকলো কংগ্ৰেছ কৰ্মী হোজাই উপায়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈ উপায়ুক্তক এখন স্মাৰকপত্ৰ প্ৰদান কৰে। কেমেৰা পাৰ্চন তাপসৰ সহযোগত তমাছ ভূঞাৰ ৰিপৰ্ট, অসম নিউজ।